শান্তি আৰু নিৰাপত্তা বজাই ৰাখিবলৈ এই জাতিসংঘ গঠন হৈছিল। অৱশ্যে জাতিসংঘ গঠন হৈছিল যদিও পুনৰবাৰ দ্বিতীয় বিশ্বযুদ্ধ সংঘটিত হৈছিল, সেয়েহে 1945 চনত ঐ এটা আন্তৰ্জাতিক সংগঠনৰ গঢ়লৈ উঠিছিল। সেই সংগঠনটোৰ নাম হ'ল ৰাষ্ট্ৰসংঘ। 51খন ৰাষ্ট্ৰই 51খন ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰ প্ৰদান কৰিছিল আৰু 24 অক্টোবৰৰ দিনটোক ৰাষ্ট্ৰসংঘ দিৱস হিচাপে আমি 1945 চনৰ পৰা বৰ্তমানলৈকে পালন কৰি আহিছোঁ। 1945 চনৰ 30 অক্টোবৰত ভাৰতবৰ্ষই ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰ হিচাপে অন্তৰ্ভুক্ত হৈছে। বৰ্তমান ৰাষ্ট্ৰসংঘৰ সদস্য সংখ্যা হ'ল 193। 2011ত ছাউথ চুদান যেতিয়া ৰাষ্ট্ৰসংঘৰ সদস্য হিচাপে ভৰ্তি হ'ল এতিয়া 192ৰ পৰা বৃদ্ধি হৈ 193 বৰ্তমান সদস্য সংখ্যা হৈছে। এই ৰাষ্ট্ৰসংঘৰ সাংগঠনিক দিশৰ ক্ষেত্ৰত বা আৰু অধিকাৰৰ ক্ষেত্ৰত কিছু সংস্কাৰ সাধন কৰিবলগীয়া হৈছে যিহেতু বিশ্বৰ ৰাজনীতিত বহুতো পৰিৱৰ্তন আহিছে। এইখিনি কথাতে এই অধ্যায়টো আলোচনা কৰা হৈছে। লগতে ভাৰতবৰ্ষ ৰাষ্ট্ৰসংঘত থকা যি নিৰাপত্তা পৰিষদ অংগ আছে সেই অংগটোত কিয় সদস্য হ'বলৈ বিচাৰে সেই সম্পৰ্কেও ইয়াত আলোচনা কৰা হৈছে। এতিয়া মই এই অধ্যায়টোৰ ওপৰত থকা প্ৰশ্ন উত্তৰবিলাক তোমালোকক দি যাম, তোমালোকে চাই যাবা। প্ৰশ্ন 1নম্বৰ প্ৰশ্নত কোৱা হৈছে যে প্ৰথম আন্তৰ্জাতিক সংগঠনটোৰ নাম কি, এই সংগঠনটো কেতিয়া গঠন হৈছিল। জাতিসংঘ লীগ অফ নেচনস হ'ল প্ৰথম আন্তৰ্জাতিক সংগঠন। প্ৰথম বিশ্বযুদ্ধৰ পিছত পৃথিৱীত শান্তি প্ৰতিষ্ঠা কৰিবলৈ 1920 চনত জাতিসংঘ গঠন হৈছিল। জাতিসংঘৰ পিছত গঠিত হোৱা আন্তৰ্জাতিক সংগঠনটোৰ নাম কি, ৰাষ্ট্ৰসংঘ ইউনাইটেড নেচনস অৰ্গেনাইজেচন। ৰাষ্ট্ৰসংঘ কেতিয়া গঠন হৈছে, 1945 চনত। ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয়, 24 অক্টোবৰত। ৰাষ্ট্ৰসংঘৰ চনদত কিমানখন ৰাষ্ট্ৰই স্বাক্ষৰ কৰিছিল, 51খন ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰদান কৰিছিল। ভাৰতবৰ্ষই কেতিয়া ৰাষ্ট্ৰসংঘৰ সদস্য পদ গ্ৰহণ কৰিছে, 1945 চনত 30 অক্টোবৰত। ৰাষ্ট্ৰসংঘৰ এখন শ্ৰেষ্ঠ ৰাষ্ট্ৰ নে, ৰাষ্ট্ৰসংঘ এখন শ্ৰেষ্ঠ ৰাষ্ট্ৰ নহয়। ইয়াৰ আন সদস্য ৰাষ্ট্ৰবোৰৰ ওপৰত সাৰ্বভৌম ক্ষমতা প্ৰয়োগৰ অধিকাৰ নাই আৰু ইয়াৰ সাৰ্বভৌম ক্ষমতাও নাই। আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজন কি, 1নম্বৰ যুদ্ধৰ সম্ভাৱনাক নাইকিয়া কৰিবলৈ আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজন আছে। 2নম্বৰ
বিভিন্ন রাষ্ট্রৰ মাজত আদৰ্শগত আৰু অন্যান্য মতানৈক্য থাকিলে এইবিলাকৰ মাজত শান্তিপূৰ্ণ আলাপ আলোচনা কৰি মতানৈক্য দূৰ কৰিবলৈ আন্তৰ্জাতিক সংগঠনে আগভাগ ল'ব পাৰে। তিনি নম্বৰ, বিশ্ব শান্তি ৰক্ষা কৰিবলৈ আৰু নিৰাপত্তা সুনিশ্চিত কৰিবলৈ আন্তৰ্জাতিক সংগঠনৰ প্ৰয়োজন আছে। চাৰি নম্বৰ, বৰ্তমান ৰাষ্ট্ৰসংঘ হ'ল সমগ্ৰ ৰাষ্ট্ৰৰ মিলন ক্ষেত্ৰ। তৃতীয় বিশ্বৰ অনুন্নত আৰু উন্নয়নশীল ৰাষ্ট্ৰসমূহৰ বিকাশৰ কাৰণে এই সংগঠনে বহুবোৰ আঁচনি প্ৰস্তুত কৰি কাৰ্যকৰী কৰিছে। পাঁচ নম্বৰ, বিশ্বৰ ৰাষ্ট্ৰসমূহৰ মাজত সহযোগিতা মনোভাৱ গঢ়ি তোলাত আন্তৰ্জাতিক সংগঠনৰ যথেষ্ট ভূমিকা আছে। আন্তৰ্জাতিক সংগঠনৰ সক্ৰিয় সহযোগিতাৰ বাবেই এছিয়া আৰু আফ্ৰিকাৰ ৰাষ্ট্ৰসমূহে অতি শীঘ্ৰে স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছে। ছয় নম্বৰ, বিশ্বত এনে কিছুমান সমস্যা যেনে বিশ্ব মহামাৰী, গোলকীয় উষ্ণতা আদিবোৰ সমাধা কৰিবলৈ সমূহীয়া প্ৰচেষ্টাৰ দৰকাৰ আৰু এই ক্ষেত্ৰত আন্তৰ্জাতিক সংগঠনে ভূমিকা পালন কৰিবলগীয়া হয়। বৰ্তমান বিশ্বত ৰাষ্ট্ৰসংঘৰ তাৎপৰ্য কি? এক নম্বৰ, শীতল যুদ্ধৰ অৱসান হোৱাৰ পিছত আমেৰিকা বিশ্বত এক মহাশক্তিশালী দেশ হিচাপে প্ৰতিষ্ঠিত হৈছে। আমেৰিকাক নিয়ন্ত্ৰণ কৰাৰ শক্তি আন দেশৰ নাই, সেয়ে ৰাষ্ট্ৰসংঘই আমেৰিকাক কিছু পৰিমাণে নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয়। দুই নম্বৰ, ৰাষ্ট্ৰসংঘই একমাত্ৰ সংস্থা যিয়ে যুদ্ধ সংঘটিত হোৱাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰি পৰস্পৰ বিৰোধী ৰাষ্ট্ৰসমূহক আলোচনাৰ বাবে একেটা মঞ্চত আনিব পাৰে। ৰাষ্ট্ৰসংঘৰ বৰ্তমান সদস্য ৰাষ্ট্ৰ কিমান? 193খন। ছাউথ চুদান দেশখন ৰাষ্ট্ৰসংঘৰ সদস্য হয় 2011ত আৰু তেতিয়াই ইয়াৰ সদস্য সংখ্যা 192ৰ পৰা 193 হয়। ৰাষ্ট্ৰসংঘৰ অংগকেইটাৰ নাম লিখা। সাধাৰণ সভা, নিৰাপত্তা পৰিষদ, সচিবালয়, ন্যায়ৰক্ষী পৰিষদ, অৰ্থনৈতিক আৰু সামাজিক পৰিষদ, আন্তৰ্জাতিক ন্যায়ালয়। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ কেইখনৰ নাম লিখা। আমেৰিকা, ৰাছিয়া, ইংলেণ্ড, ফ্ৰান্স আৰু চীন। কোনখন দেশে ৰাষ্ট্ৰসংঘত আটাইতকৈ বেছি অৱদান দিছে? আমেৰিকাত ৰাষ্ট্ৰসংঘত আটাইতকৈ বেছি অৱদান দিছে। নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্যসকলে ভোগ কৰা বিশেষ সুবিধা দুটা উল্লেখ কৰা। এক নম্বৰ, স্থায়ী সদস্যসকলে ভেটো ক্ষমতা প্ৰয়োগ কৰাৰ অধিকাৰ আছে। দুই নম্বৰ, ভেটো প্ৰয়োগৰ দ্বাৰা স্থায়ী সদস্যসকলে কোনো জৰুৰী সিদ্ধান্ত কাৰ্যকৰী কৰাত বাধা আৰোপ কৰিব পাৰে। ৰাষ্ট্ৰসংঘৰ সংস্কাৰ বা পুনৰ গঠন সম্পৰ্কত আলোচনা কৰা। ৰাষ্ট্ৰসংঘ গঠন হোৱা দিনৰে পৰা বৰ্তমানলৈ বিশ্ব ৰাজনীতিত যথেষ্ট পৰিৱৰ্তন ঘটিছে, সেয়েহে এই পৰিৱৰ্তনৰ লগত খাপ খোৱাকৈ ৰাষ্ট্ৰসংঘক সংস্কাৰ কৰাটো প্ৰয়োজন হৈ পৰিছে। ৰাষ্ট্ৰসংঘৰ দুটা ক্ষেত্ৰত সংস্কাৰ হ'ব লাগে। এক নম্বৰ, সাংগঠনিক দিশ আৰু প্ৰক্ৰিয়াৰ ক্ষেত্ৰত সংস্কাৰ। নিৰাপত্তা পৰিষদ যিহেতু ইয়াৰ অতি প্ৰভাৱশালী অংগ, গতিকে নিৰাপত্তা পৰিষদৰ সংস্কাৰ মানে ৰাষ্ট্ৰসংঘৰ সংস্কাৰ। ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহে নিৰাপত্তা পৰিষদৰ স্থায়ী আৰু অস্থায়ী সদস্যৰ সংখ্যা বৃদ্ধি কৰিবলৈ দাবী উত্থাপন কৰি আছে। বিশেষকৈ এছিয়া, আফ্ৰিকা আৰু দক্ষিণ আমেৰিকাৰ পৰা উচিত প্ৰতিনিধি নিৰাপত্তা পৰিষদত অন্তৰ্ভুক্ত কৰাৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে, কাৰণ নিৰাপত্তা পৰিষদৰ এখন স্থায়ী সদস্যই যদি নকাৰাত্মক ভোট প্ৰদান কৰে তেনেহলে সিদ্ধান্ত ল'ব পৰা নাযায়। শান্তিৰ ক্ষেত্ৰতো ভাবুকিৰ সৃষ্টি হলে নিৰাপত্তা পৰিষদে শান্তি স্থাপনৰ বাবে সচেষ্ট হ'ব লাগে। দুই নম্বৰ, ৰাষ্ট্ৰসংঘৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত কৰা বিষয়সমূহৰ সংস্কাৰ।
কিছুমান ৰাষ্ট্ৰ আৰু বিশেষজ্ঞসকলৰ মতে ৰাষ্ট্ৰসংঘৰ কাৰ্যক্ষেত্ৰখন অধিক সম্প্ৰসাৰণ হ'ব লাগে। শান্তি আৰু নিৰাপত্তা বজাই ৰাখিবলৈ গুৰুত্ব দিয়াৰ লগতে ৰাষ্ট্ৰসংঘই আন কিছুমান মানৱীয় কাৰ্য যেনে স্বাস্থ্য, শিক্ষা, পাৰিপাৰ্শ্বিকতা নিয়ন্ত্ৰণ, জনসংখ্যা নিয়ন্ত্ৰণ, মানৱ অধিকাৰ ৰক্ষা, সামাজিক ন্যায় প্ৰতিষ্ঠা আদিৰ মাজত গুৰুত্ব দিব লাগে। ৰাষ্ট্ৰসংঘৰ সচিবালয়ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্কত। ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিবজনৰ নাম কি? ট্ৰিপ ফেলিপ। ৰাষ্ট্ৰসংঘৰ বৰ্তমানৰ সচিবজনৰ নাম কি? এণ্টনি গুটেৰিছ। IAEA-ৰ সম্পূৰ্ণ নাম কি? ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জি এজেঞ্চি। এমনেষ্টি ইণ্টাৰনেশ্যনেল কি? এমনেষ্টি ইণ্টাৰনেশ্যনেল এক আন্তঃৰাষ্ট্ৰীয় স্বয়ংসেৱী সংস্থা। এই সংস্থাৰ মূল উদ্দেশ্য হৈছে বিশ্বত মানৱ অধিকাৰ ৰক্ষা কৰা। মানৱ অধিকাৰৰ ৰক্ষা কৰাৰ ক্ষেত্ৰত থকা দুটা এন জি অ'ৰ নাম লিখা। এমনেষ্টি ইণ্টাৰনেশ্যনেল, হিউমেন ৰাইটছ ৱাচ। নিৰাপত্তা পৰিষদৰ কাৰ্যাৱলীবিলাক কি কি? ৰাষ্ট্ৰসংঘৰ সমাদে নিৰাপত্তা পৰিষদৰ তলত উল্লেখ কৰা দায়িত্বসমূহ প্ৰদান কৰিছে। এক নম্বৰ, নিৰাপত্তা পৰিষদে যিকোনো বিবাদ সম্পৰ্কে আলোচনা বা তদন্ত কৰিব পাৰে আৰু সদস্য ৰাষ্ট্ৰসমূহক এনে সমস্যাৰ শান্তিপূৰ্ণ মীমাংসাৰ বাবে পৰামৰ্শ আগবঢ়াব পাৰে। দুই নম্বৰ, ইয়াৰ স্থায়ী সদস্য ৰাষ্ট্ৰসমূহৰ ভেটো ক্ষমতা থকা বাবে যিকোনো স্থায়ী সদস্য ৰাষ্ট্ৰই এটা নিৰ্দিষ্ট সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে। তিনি নম্বৰ, নিৰাপত্তা পৰিষদৰ নিৰ্বাচনী ক্ষমতাও আছে। নতুন ৰাষ্ট্ৰ ৰাষ্ট্ৰসংঘত অন্তৰ্ভুক্তিৰ ক্ষেত্ৰত নিৰাপত্তা পৰিষদে সাধাৰণ সভা পৰামৰ্শ দিয়ে। চাৰি নম্বৰ, নিৰাপত্তা পৰিষদৰ অনুমোদন পালেহে সাধাৰণ সভাই ৰাষ্ট্ৰসংঘৰ পৰা কোনো সদস্যক বহিষ্কাৰ কৰিব পাৰে। পাঁচ নম্বৰ, ৰাষ্ট্ৰসংঘৰ সদস্য ৰাষ্ট্ৰসমূহৰ অৰ্থ যাতে অস্ত্ৰ পাতিত বেছিকৈ খৰচ নহয় তাৰ কাৰণে নিৰাপত্তা পৰিষদে দৃষ্টি ৰাখিব লাগে। ভাৰতবৰ্ষই নিৰাপত্তা পৰিষদত স্থায়ী সদস্যপদ কিয় বিচাৰে? এক নম্বৰ, ভাৰতবৰ্ষ হল বিশ্বৰ ভিতৰতে দ্বিতীয় জনবহুল দেশ। দুই নম্বৰ, ভাৰতবৰ্ষই বিশ্বৰ আটাইতকৈ বৃহত্তম গণতন্ত্ৰ আৰু গণতান্ত্ৰিক মূল্যবোধক স্বীকৃতি দিয়ে। তিনি নম্বৰ, ৰাষ্ট্ৰসংঘৰ সকলো ধৰণৰ কাৰ্যত ভাৰতে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰে। চাৰি নম্বৰ, ৰাষ্ট্ৰসংঘৰ বছৰেকীয়া বাজেটত ভাৰতে নিয়মীয়াকৈ অৱদান যোগায়। পাঁচ নম্বৰ, ভাৰতবৰ্ষই মানৱ অধিকাৰক সন্মান জনায় আৰু সকলো ধৰণৰ মানৱ অধিকাৰ ৰক্ষা কৰিবলৈ চেষ্টা কৰে। ছয় নম্বৰ, ভাৰতবৰ্ষই অৰ্থনৈতিক ক্ষেত্ৰতো যথেষ্ট উন্নতি সাধন কৰিছে বাবেও স্থায়ী সদস্যপদ পাবলৈ যোগ্য হৈছে। ভাৰতবৰ্ষক নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰ হিচাপে অন্তৰ্ভুক্তি কৰাত কোনখন দেশে বিৰোধিতা কৰিছে? পাকিস্তানে বিৰোধিতা কৰিছে। তাৰোপৰি ভাৰতবৰ্ষক যদি নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্যপদ দিব লাগে তেতিয়া ব্ৰাজিল, জাৰ্মানী, জাপান, দক্ষিণ আফ্ৰিকাকো স্থায়ী সদস্যপদ দিব লাগিব বুলি কিছুমানে মন্তব্য দাঙি ধৰিছে। জি এইটৰ সদস্য ৰাষ্ট্ৰকেইখনৰ নাম লিখা। আমেৰিকা যুক্তৰাষ্ট্ৰ, জাপান, জাৰ্মানী, ফ্ৰান্স, ইংলেণ্ড, ইটালী, কানাডা আৰু ৰাছিয়া। নিৰাপত্তা পৰিষদৰ গুৰুত্ব কিয় কমি আহিছে? এক নম্বৰ, নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰসমূহে ৰাষ্ট্ৰসংঘৰ কিছুমান সিদ্ধান্তত সঘনাই ভেটো ক্ষমতা প্ৰয়োগ কৰাৰ কাৰণে ইয়াৰ গুৰুত্ব কমি আহিছে। দুই নম্বৰ, এছিয়া আৰু আফ্ৰিকাৰ বহুকেইখন দেশেই স্বাধীনতা লাভ কৰি ৰাষ্ট্ৰসংঘৰ সদস্য হোৱাৰ পিছত
সাধারণ সভাহে বেশিকৈ গুরুত্ব দিব ধরিলে। তিনি নম্বর, নিরাপত্তা পরিষদে বিশ্ব শান্তি আর নিরাপত্তা বজায় রাখবলৈ কিছুমান বিষয়ের উপর অকলে সিদ্ধান্ত নলয়, সাধারণ সভার অধিবেশনত আলোচনা করিবলৈ পঠিয়াই দিয়ে, যার বাবে নিরাপত্তা পরিষদর ভূমিকা কমি গৈছে। চারি নম্বর, সামরিক চুক্তি কিছুমান যেনে সেটো, নেটো, ওয়ার্সক প্যাক সমূহ নিরাপত্তা পরিষদর গুরুত্ব কমাই আনিছে। রাষ্ট্রসংঘ এক সার্থক আন্তর্জাতিক সংগঠন বুলি ভাবানে? বিশ্বত শান্তি আর নিরাপত্তা বজায় রাখার ক্ষেত্র রাষ্ট্রসংঘ সার্থক আন্তর্জাতিক সংগঠন বুলি ভাব? বিভিন্ন রাষ্ট্রের মাজত সংগঠিত বিবাদ সমূহ শান্তিপূর্ণ উপায়ে মীমাংসা করার ক্ষেত্র এই সংগঠনটি বিশেষ ভূমিকা পালন করে। পৃথিবীত দেখা দিয়া কিছুমান সমস্যা সমাধা করবলৈ রাষ্ট্রসংঘই সকল রাষ্ট্রের মাজত সহযোগিতা স্থাপন করবলৈ চেষ্টা করে। উদাহরণস্বরূপে কিছুমান বেমার নির্মূল করিব পৰা যায় যেতিয়া সকলো রাষ্ট্রই ইয়ার টিকাকরণের ক্ষেত্র আগবাড়ি আহে। সাধারণ সভার ক্ষমতা আর কার্যাবলী লিখা। এক নম্বর, রাষ্ট্রসংঘের সনদত অন্তর্ভুক্ত হয়ে থাকা বিষয়ের উপর সাধারণ সভায় আলোচনা আগবায়। নিরাপত্তা পরিষদে কোনো বিষয়ের উপর আলোচনা করে থাকিলে সাধারণ সভায় সেই বিষয়ের উপর পরামর্শ আগবাব পারে। দুই নম্বর, রাষ্ট্রসংঘের আন অঙ্গ সমূহের কাম কাজবর সাধারণ সভায় পর্যবেক্ষণ করিব পারে। তিনি নম্বর, বিশ্ব শান্তি আর নিরাপত্তা বজায় রাখবলে সদস্য রাষ্ট্রসমূহক পরামর্শ দিব পারে। নিরাপত্তা পরিষদর স্থায়ী সদস্যই ভেটো ক্ষমতা প্রয়োগ করার সময়ত সাধারণ সভায় শান্তি ঘুরাই অনার কারণে আলোচনা করিব পারে। চারি নম্বর, সাধারণ সভায় রাষ্ট্রসংঘর বাজেট অনুমোদন করে। সদস্য রাষ্ট্রসমূহে রাষ্ট্রসংঘলৈ কিমান বরঙনি আগবঢ়াব লাগিব সেই বিষয়ে সাধারণ সভায় সিদ্ধান্ত করে। পাঁচ নম্বর, কোনো রাষ্ট্র রাষ্ট্রসংঘর সদস্য হবলৈ বা সদস্য পদৰ পৰা বহিষ্কার কৰিবলৈ নিরাপত্তা পরিষদৰ লগতে সাধারণ সভাৰো অনুমোদনৰ প্রয়োজন। ছয় নম্বর, সাধারণ সভার সদস্যসকলে রাষ্ট্রসংঘর সনদখনৰ সংশোধনত অংশগ্রহণ কৰিব লাগে। সচিব প্রধানৰ কার্যাবলী লিখা। এক নম্বর, সচিবালয়ৰ কাম কাজ পরিচালনা কৰিবলৈ সচিব প্রধানে প্রয়োজনীয় কর্মচারী নিয়োগ করে। দুই নম্বর, সাধারণ সভা, নিরাপত্তা পরিষদ, অর্থনৈতিক আর সামাজিক পরিষদ, ন্যায়পরক্ষী পরিষদর সভাত সচিব প্রধানে উপস্থিত থাকিব লাগে আর প্রত্যেক বছরে তেও রাষ্ট্রসংঘর কাম কাজের অগ্রগতির বিষয়ে সাধারণ সভার ওসরত প্রতিবেদন দাখিল করিব লাগে। তিনি নম্বর, রাষ্ট্রসংঘর সদস্য রাষ্ট্রসমূহের মাজত স্বাক্ষর করা চুক্তিসমূহ সচিব প্রধানে পঞ্জীয়নভুক্ত করে। চারি নম্বর, সচিব প্রধানের তত্ত্বাবধানত রাষ্ট্রসংঘর বাজেট প্রস্তুত করা হয় আর বিভিন্ন অঙ্গর কারণে ধন মঞ্জুর করা হয়। আন্তর্জাতিক মুদ্রা নিধির উপর চমু থাকা লিখা। আন্তর্জাতিক মুদ্রা নিধি ইংলিশত কয় ইন্টারন্যাশনাল মনিটরি ফান্ড, হল এক আন্তর্জাতিক সংগঠন। 1945 চনত ইয়াক গঠন করা হয়েছে। এই সংগঠনটি রাষ্ট্র সমূহের মাজত অর্থনৈতিক সহযোগিতা বৃদ্ধি করে। ইয়ার মুখ্য কার্যালয় আমেরিকার ওয়াশিংটন ডিসিত অবস্থিত। বিনিয়োগের ক্ষেত্রে স্থিরতা আর পুঁজির ধন ব্যবহারের সুবিধা যাতে সকল সদস্য রাষ্ট্রই ভোগ করিব পারে তার উপর আন্তর্জাতিক মুদ্রানিধিয়ে গুরুত্ব দিয়ে। তদুপরি বিদেশী মুদ্রা বিনিয়োগের ক্ষেত্র থাকা বাধা সমূহ নোহা করে আন্তর্জাতিক বাণিজ্যর বিকাশের উপর এই সংগঠনটি গুরুত্ব দিয়ে। বিশ্ব বাণিজ্য সংস্থা ইংলিশত কয় ওয়ার্ল্ড ট্রেড অর্গানাইজেশনের উপর চমু টাকা লিখা। 1995
বিশ্ব বাণিজ্য সংস্থা নামৰ আন্তৰ্জাতিক সংগঠনটো স্থাপিত হৈছে। দ্বিতীয় বিশ্বযুদ্ধৰ পিছত বাণিজ্য আৰু শুল্ক বিষয়ক চুক্তিৰ উত্তৰাধিকাৰী হিচাপে এই সংস্থাটো গঢ়ি উঠিছে। ইয়াৰ মুখ্য কাৰ্যালয় ছুইজাৰলেণ্ডৰ জেনেভা চহৰত আছে। এই সংগঠনটোৰ সকলো সিদ্ধান্ত সৰ্বসন্মতিক্ৰমে গ্ৰহণ কৰা হয়, কিন্তু অৰ্থনৈতিকভাৱে ক্ষমতা সম্পন্ন ৰাষ্ট্ৰ যেনে ইউৰোপিয়ান ইউনিয়ন, আমেৰিকা আৰু জাপানে নিজৰ স্বাৰ্থ সিদ্ধি পূৰণ কৰাৰ বাবে ইয়াক ব্যৱহাৰ কৰা দেখা যায়। সেয়েহে উন্নয়নশীল দেশসমূহে এনে কাৰ্যৰ বিৰুদ্ধাচৰণ কৰা দেখা যায়। বিশ্ব বেংকৰ ওপৰত চমু টকা লিখা। দ্বিতীয় বিশ্বযুদ্ধৰ পিছত 1945 চনত বিশ্ব বেংক স্থাপিত হৈছে। ইয়াৰ মুখ্য কাৰ্যসমূহ হ'ল 1 নম্বৰ মানৱ সম্পদ, কৃষি, গ্ৰাম্য উন্নয়ন, পৰিৱেশ ৰক্ষা, আন্তঃগাঁথনি, প্ৰশাসনীয় আদি দিশত উন্নতিৰ বাবে বিশ্ব বেংকে কাম কৰে। 2 নম্বৰ সদস্য ৰাষ্ট্ৰসমূহক ঋণ আৰু অনুদান আগবঢ়ায়। উন্নয়নশীল দেশসমূহৰ অৰ্থনৈতিক নীতিৰ ওপৰত বিশ্ব বেংকে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছে। ধন বিনিয়োগৰ জৰিয়তে সদস্য ৰাষ্ট্ৰসমূহৰ পুনৰ গঠন আৰু উন্নয়নৰ বাবে প্ৰচেষ্টা চলাইছে। 4 নম্বৰ উৎপাদনশীল সম্পদৰ ক্ষেত্ৰত আন্তৰ্জাতিক বিনিয়োগৰ ওপৰত গুৰুত্ব দিয়ে। আজি এইখিনিতে তোমালোকৰ এই অধ্যায়টোৰ সমাপ্তি কৰিলো। এই গোটেই প্ৰশ্ন উত্তৰবিলাক তোমালোকক মই PDF ফাইলত দি দিছো, তোমালোকে ভালদৰে চাই ল'বা।